শালা কি হবো শালা ব্যাপার বাণিজ্য ভাল করবে পারে না তামান টেনশনে আছি কেনকে চলিম এতিয়া শালা পেটটো ওলাই গেছে মোৰ অলপ ভাগৰে লাগাইছে এতিয়া বহি লওঁ আৰু শিলটোতে অলপ ভাবি লওঁ কি কৰিলে বেপাৰখন ভাল কৰিব পাৰিম। সুরেন দাজি দেখুন ওটা কেনকা বই আছে আপনি ইয়াতে রাস্তাটোতে বা হাজার রাস্তাটোতে কি কবি মেলো বেপার সেপার ভাল নহয় আজি চব্জি বেপার দিছিলো তাকো চালা মানুহে নাই দেখোনে এতিয়া চালা বেপাৰৰ চব্জি ঘৰতে খাই বহি আছো আৰু কি কৰিবি আৰু ভাই তাকে মোৰ হাই প্ৰেচাৰটো উঠো নেকি ভাবি ভাবি তাকে মোৰ এনেকুৱা হৈ গৈছে কিবা জীৱনটো। তোক কি কম মই দাইতে তোৰ দেখো হাত দিয়া চব্জি খাবা খাই খাই তোৰ পেটটো ওলাই গেলে চালা করোনার দিন এইপিনে লকডাউন তো ঘৰত থাকবা লাগে এই বুঢ়া মানুহ আৰু তই এতিয়ানো পইচাৰ লোভতে থাকা নাই ভাই বা চব্জি বেপাৰ কৰিব লৈছা তই বা মেলো তইতো গিলা নুবুজবি না চালা মই যদি এইপিনে যদি চব্জি বেপাৰ কৰি পইচা কেইটামান নেনাও গধূলি হলি মোৰ ঘৰখন লগান পৰব তই কি বুজবি বেটা তই বাপৰে তলত খাই আছা তো তই নিজে কামাব লাগিলে গম পাবি ৰ। এই সুরেন পেটলা তোক মই পেটলা বুলি কম এতিয়া তই মোক কে হেংকা কম কৈছে হা চালা আরে মইতো দৈতৰ তলত খালিও মই আঠা কলৰে কল বেপাৰ কৰি আছো তই কি জানবি মইতো বেপাৰ কৰি খাই আছো না লাচা মই সেই বেকাৰ ল'ৰা নহয় গাঁৱৰ সেই ধৈৰ্যকেইটাৰ দৰে নহয় মই কল বেপাৰ কৰি খাই আছো ময়ো। বাপা মেলো বাপা কি জানানে তোক মই খং কৰা নাছিলোৱে বাপা তই দেখো মোক কিবাকে কথা একদম তেৰেকে কলো কথাখিনি কি জানানে এই লকডাউনৰ দিনত তই দেখো জানাই চলা কেনেকুৱা টান দুখে মানুহগিলাৰ সেইকাৰণে কিবাকে মোৰ চব্জি বেপাৰখন কৰি খাইছিলো পিছে তই যে কল বেপাৰ কৰি আছা মইতো গম নাপাওঁ নহয় আজি কতহে গম পাইছো। দাইতে তোকো মই সেই খঙত কৈছিলো কিন্তু ময়ো এতিয়াহে বুজি পালোৱে কিন্তু সেই দুখে মানুহগিলাক চলা কিমান টান হৈছে লকডাউনত দাইতে ন সেইখিনি কথা তই আৰু মইহে জানো বাকীগিলাকেতো উপলব্ধি কৰাই নাই গম পাইছে না দাইতে। মেলো বাপা কি জানানে এই লকডাউনত চলা দুখীয়া মানুহগিলা চলা বহুত টান হবয়ে কি জানানে এতিয়াতো আমিতো আৰু ভাই কাম নকৰিলে আৰু খাবাই নাপাওঁ কাম নকৰিলে আমাৰ ঘৰ গধূলি লগান পৰে সেইটো কাৰণে ভাই এতিয়া আৰু তোক মই নিজৰ ল'ৰা বুলি কৈছো তই এতিয়া আৰু বেকাৰ থাকিব নালাগে তই ঘৰতে কিবা জ্বলা চলা খেতি কৰ আলু খেতি কৰ যি পাৰ ভাই লকডাউনতে বেকাৰ বহি থাকিব নালাগে যি পা তাকে কৰি থাক আৰু বা অসমীয়া চলি হিচাপে তই বোলে আঠিয়া কলৰ কল বেপাৰ কৰি আছা ঠিকে আছে দে পাপা তোৰ কথাখিনি শুনি মোৰ ভাল লাগছি। বৰশী বাই আছিলো বৰশী বাই থাকোতে চেং মাছে পালো চেং মাছটো ঘৰত লৈ যাই পুৰিয়ে খালো। চালা গানটো আকৌ পাহৰি গেলো মই আৰু বেলেগ গান এটাই মাৰো আকৌ ফুল ফুলিছে বসন্তত তুমি জানমনি বহাগৰ প্ৰতিটো লকডাউনতে আহিবা যে মোৰে ঘৰলে লকডাউনতে আহিলে পইচা অলপ আনিবা যে গাঁৱৰ পিনে চব্জি বিলাক কম দামতে পাই যে হজাৰমণি তুমি যে ঐ আহিলে হজাৰমণি চেং মাছ পুৰা খাবা দে হজাৰমণি মোৰে নুই লগতে হজাৰমণি জুতিৰে এসাঁজ খাবা যে জান জান ঐ জান জান ঐ জান লকডাউন যে পৰি গেলৈ জান ঐ তোক লৈ চৰ এইগিলা কি গান মাৰি আছা হে তই ইয়াতে বহি বহি এইটো কোন তোৰ কাষত বা কিবা দেখো একদম ডাষ্টবিন লৈ খাৰা হৈ আছে কি মানুহ এইটো ধৰিবই নোৱাৰি দেখোন তই যে নুবুজবি ভাই লকডাউন না তাকে কল পিঠাৰে গান মাৰি আছো মই বাপৰে বাপ এইগিলা কি কল পিঠাৰ গান বে মই আজি জীৱনত ফাৰ্ষ্ট শুনা পালো কল পিঠাৰ গান কেনেকুৱা গান এইটো গান মাৰছো তো একবাৰ কি বুঝবি বাবা তই কলপিঠা বেলেগ গান নহয় এইগিলা আৰু কলপিঠা খাই খাই ময়ে গান মাৰি আছো গিলা কি কৰিম ন ঘৰত যাই তাকে আৰু গিলা জানমনি চানমনি গিলা গান চান বনাই দিছো মই নতুন গান সেইপিনে আৰু কি কৰিম আৰু ভাই এতিয়াতো লকডাউন পৰিলে দেচোন আৰু সিফালে দাইতে তাত গৈছিলো দাইতেও সেই চব্জিৰ বেপাৰত বহুত হৈছে তই পিছে খবৰ পাইছে না নাই সেই চুৰেন দাইতেৰ
সুৰেন দাইটিৰ কথা কৈছে সুৰেন দাইটিৰ দোকানৰ পৰা মই অলপ আগতে আহিলো সুৰেন দাইটিৰ কিবা মাছ ৰাস্তাত বহি কিনে কিবা ভাবি আছে পেটটো ওলে তাৰ বোলে ঘৰখন বোলে নচলা আছে লকডাউন কাৰণে তাকে আৰু ভাবছো চালা এই লকডাউনত দুখীয়া মানুহনো কেনেকে চলবো তাকে দাইটিৰ লগতো অলপ কথা পাতলো দাইটিও তাকে কৈছি চালা লকডাউনটো খুলি ভাল হল অৱে ভাই দুখীয়া মানুহগিলা অলপ চলা টানে হ'ব ৰ জানমণি সপোনতে আহিবা জানমণি দি থকতে ভাহিবা দে আৰু ভাই ময়ো এই লকডাউনত আৰু বিয়াখনে পাতিম বুলি ভাবছো ৰ ভাই বা তোক লৈছ তোৰ কিন্তু গুড আইডিয়া লগাইছা দেই তোৰ কিন্তু বিয়া পাতি লাভ হ'ব এতিয়া তই দুটা গোল্লা আনলি তোৰ কাম চলি যাব আৰু মানে তই 50 গ্ৰাম পনীৰ আনবি তোৰ বিয়া চলি যাব ভাই অৱে ভাই ময়ো তাকে ভাবি আছো ৰ কোনদিনা মই সেই দুটা গোল্লা দি কাম ফেৰা কৰি দিবা পাৰো অৱে ভাই তোৰ সেই দুটা গোল্লাৰ কথা ক পিছত মাছ মাংস কি চলাবিনো মাছ মাংস চলাতকে মই এইটোই চলাই যাওঁ নেকি মই মোৰ বিয়াত এইটো মানে কি ভাই এইটো মানে কি বস্তু ভাই তাকো নাজনা মূৰ্খ এইটো মানে গাহৰি জানমণি সপোনতে আহিবা জানমণি গাহৰি অলপ আনিবা তেতিয়াহে দুয়োৰে বিয়াখন জানমণি গাহৰিৰে চলা